শীঘ্ৰে ৰাজ্যত 35,000 নতুন নিযুক্তি অহা জুন জুলাইৰ ভিতৰত আৰক্ষী আৰু তৃতীয় চতুৰ্থ বৰ্গৰ হ'ব নিযুক্তি নাজিৰাত ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমি জুন জুলাই মাহত পুলিচৰ দৌৰ আৰম্ভ কৰিম আৰু থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ নতুনকৈ পৰীক্ষা পাতিম 35,000 ল'ৰা ছোৱালীয়ে আৰু নতুনকৈ চৰকাৰী চাকৰি পাব 1,00,000 লগত হৈ গ'ল আৰু 35,000 মই ইলেকশ্যনত কৈছিলোঁ 1,00,000 কিন্তু এতিয়া ময়ো আগুৱাই আগুৱাই গৈ আছোঁ যাতে আমি আগুৱাই আগুৱাই গৈ থাকিব বুধবাৰে শিৱসাগৰ জিলাৰ নাজিৰাৰ চকীমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত ৰেচন কাৰ্ড বিতৰণ অনুষ্ঠানত অংশ লৈ ৰাজ্যৰ লাখ লাখ ৰেচন কাৰ্ড উপভোক্তালৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে বহুতো সুখবৰ কেৱল চাউলেই নহয় ৰেচন কাৰ্ডৰ উপভোক্তাই এতিয়াৰে পৰা লাভ কৰিব প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰত আৰু মুখ্যমন্ত্ৰী আয়ুষ্মান আঁচনিৰ সুবিধাও অহা দুবছৰৰ ভিতৰত ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা আৰু প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ সুবিধাও লাভ কৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ আনহাতে লাখপতি বাইদেউ আঁচনিৰ যোগেদি ৰাজ্যৰ 39,00,000 মহিলা উপকৃত হ'ব বুলি ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইদিনমান আগতে মই আপোনালোকক এনাউন্স কৰিছিলোঁ যে ছেল্ফ হেল্প গ্ৰুপত থকা বাইদেউসকলক আমি লাখপতি বাইদেউ বনাব লাগিব 1 মাহ 45 দিনৰ ভিতৰত যেনেকৈ ফৰ্ম এদিনতে আপোনালোকে ল'লে সেইকাৰণে দালালবিলাকে গমেই নাপালে কেতিয়া ফৰ্ম ল'লে একেদিনাই লৈ ল'লে এতিয়া ফৰ্ম ফিল আপৰ মই এদিনেই সময় দিম 1 মাহ পিছত যে আজিৰ দিনটোতে ফৰ্ম ফিল আপ হ'ব কিয় দালালে গম পাব নালাগে ৰাতিপুৱা গম পাব আপোনালোকে আহি ফৰ্মটো জমা দি দিব আৰু তাৰপিছত দালালবিলাকে গম নোপোৱাকৈ বেংকত 10,000 টকা টিপলিং কৰি সোমাই যাব এই 10,000 টকা যেতিয়া আপোনালোকে ভাল কৰি খৰচ কৰিব তেতিয়া মই বেংকক ক'ম যে আপোনালোকে 12,500 টকা আই মাতৃসকলক লোন দিয়ক আৰু নতুনকৈ 12,500 টকা মই আপোনালোকক আকৌ বিনামূলীয়াকৈ বেংকৰ একাউণ্টত দি দিম তাৰমানে 25,000 হৈ গ'ল 10,000 দহৰ লগত 25-35 এনেকৈ আমি গৈ গৈ আপোনালোকে উপাৰ্জন কৰিব লাগিব আৰু লাষ্টত আপোনালোকৰ নামটো হ'ব লাখপতি বাইদেউ তাৰমানে 1,00,000 টকাৰ উপাৰ্জন হ'ব বুজি পালেনে এতিয়া লাখপতি বাইদেউ বুলি ক'লে যিসকলে বুজি পালে জোৰ কৰি হাত চাপৰিব যাওক বহাগ বিহুৰ পূৰ্বে অসমত নিৰ্বাচনৰ সম্ভাৱনা ব্যক্ত কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 14 এপ্ৰিলৰ পূৰ্বে নিৰ্বাচন শেষ কৰিবলৈ নিৰ্বাচন আয়োগক অনুৰোধ জনাব বুলি সদৰি কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ময়ো নিৰ্বাচনী আয়োগক অনুৰোধ জনাম যাতে অসমৰ নিৰ্বাচন 14 এপ্ৰিলৰ আগতে সমাপ্ত হয় কাৰণ তেতিয়া মানুহে বিহুটো ভাল কৰি পালন কৰিব পাৰিব আপোনালোক সাজু আছে মানে আমাৰতো অসুবিধা একো নাই আমাৰতো অসমততো বিশেষ অসুবিধা নাই আৰু ভাৰততো মই ভাবোঁ যে এটা বিপুল বিজয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীয়ে লাভ কৰিব নাজিৰাৰ পৰা নবুল কোঁৱৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট